হেল্ল' ফ্ৰেণ্ডছ, মই মৌচুমী। আপোনালোকক পুনৰ ৱেলকাম কৰিছোঁ মোৰ চেনেল মৌচুমী ক্ৰিয়েজন চিটিজেন ষ্টাইলত। ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কেনেকৈ আমি 3-পিচ প্ৰিন্সেছ কাট ব্লাউজৰ কাটিং কৰিব পাৰোঁ মই সেইটো দেখুৱাম। আৰু মই মোৰ চেনেলত প্ৰিন্সেছ কাটৰ ওপৰত বহুকেইটা মই মানে ভিডিঅ' বনাইছোঁ, চাইজ অনুসৰি আপোনালোকে চাই ল'ব। তাতে কেৱল 2-পিচৰহে মই কাটিংটো দেখুৱাইছোঁ, কিন্তু আজি মই যিটো দেখুৱাম সেইটো 3-পিচ দেখুৱাম আৰু এই যিটো কাটিংটো দেখুৱাম সেইটো 34 চাইজৰ হয়। চ' ফ্ৰেণ্ডছ, আপোনালোকে যদি শিকিব বিচাৰিছে ভালকৈ চাই ল'ব। আৰু এই যিটো 3-পিচ প্ৰিন্সেছ কাট ব্লাউজৰ কাটিং সেইটো মই আপোনালোকক ভালকৈ জোখমাখ লোৱাৰ পদ্ধতিটো মই দেখুৱাই দিম। আৰু এই পদ্ধতিটো যদি আপোনালোকে ভালকৈ বুজি পায় তেনেহ'লে আপোনালোকে যিকোনো চাইজৰ প্ৰিন্সেছ কাটৰ 3-পিচ কাটিংটো আপোনালোকে কৰিব পাৰিব, ঠিক আছে? চ' ফ্ৰেণ্ডছ, এতিয়া দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'জবোৰ চাই থাকিব বিচাৰিছে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ছাবস্ক্ৰাইব কৰোঁতে ছাবস্ক্ৰাইব অপশ্যনৰ কাষত এটা বেল আইকন থাকিব, সেই বেল আইকনটো আপোনালোকে টিপি দিব, তেতিয়াহে মোৰ ভিডিঅ'জবোৰ আপোনালোকে সময়মতে পাই থাকিব। চ' ফ্ৰেণ্ডছ, আৰু আজিৰ যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টছ নিশ্চয় কৰিব। চ' ফ্ৰেণ্ডছ, এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। প্ৰথমতে আপোনালোকে কাপোৰটো ডাবল ফোল্ড কৰি ল'ব। ইয়াতে মই ডাবল ফোল্ড কৰি লৈছোঁ। এইটো যিটো অপেন পাৰ্ট আছে এইটো এইফালে আছে আৰু ফোল্ড এৰিয়াটো এইফালে আছে। ভালকৈ ভাঁজ কৰি ল'ব সমানকৈ। এতিয়া আমাৰ যিটো মেজাৰমেণ্ট হয় 3-পিচ প্ৰিন্সেছ কাটৰ 34ৰ চাইজ অনুসৰি, চ' সেইটো মই আপোনালোকক এতিয়া স্ক্ৰীণত দি দিম, আপোনালোকে চাই ল'ব। লেন্থ আছে আমাৰ 15, তাৰপিছত চেষ্ট আছে আমাৰ 34, শ্বল্ডাৰ হৈছে 5.5, আৰ্ম হ'ল হৈছে 6, ফ্ৰণ্ট নেক হৈছে আমাৰ 6 আৰু বেক নেক হৈছে আমাৰ 4। আৰু ইয়াত মই যিটো ফ্ৰণ্ট নেক আৰু বেক নেক দিছোঁ সেইটো আপোনালোকে নিজৰ মতে আপোনালোকে দিব পাৰিব। যদি বেক নেকটো অলপ ডিপ দিব বিচাৰিছে তেনেহ'লে আপোনালোকে 5, 6, 7, 8 আপোনালোকে দিব পাৰে, কিন্তু প্ৰিন্সেছ কাটত সাধাৰণতে আমি বেছি ডিপ নেক নিদিওঁ। চ' সেইকাৰণে মই 4 ৰাখিছোঁ, আপোনালোকে 5, 6লৈকে দিব পাৰে, ঠিক আছে? আৰু যিটো মানে ফ্ৰণ্ট নেক আছে সেই ফ্ৰণ্ট নেকটো আপোনালোকে 5 দিব পাৰে, 4, 5 সেনেকুৱা দিব পাৰে। সেইটো আপোনালোকে চাই ল'ব, যিটোত ভাল ফিটিং হয় সেইটোত আপোনালোকে জোখটো লৈ ল'ব, ঠিক আছে? চ' ইয়াতে মই নিজৰ জোখমতে লৈছোঁ আৰু এতিয়া মই আপোনালোকক কেনেকৈ এতিয়া মেজাৰমেণ্টটো মই দেখুৱাই দিছোঁ, এতিয়া জোখমাখবোৰ মই ল'ম। চ' প্ৰথমতে আমি যিটো লেন্থ সেই লেন্থৰ জোখটো ল'ম। প্ৰথমতে আমি টেপডাল ইয়াতে ৰাখিম, তাৰপিছত ইয়াৰ পৰা মই যিটো আমাৰ আছিলে লেন্থ 15, চ' 15 মই দাগ দি ল'ম। এইটো 15 মই দাগ দিছোঁ, তাৰপিছত 15 আমাৰ ফিনিচিংটো আমাৰ বেলেগ জোখত হ'ব। চ' 15 আমাৰ এক্সট্ৰা হয়, চ' ফিনিচিঙৰ কাৰণে য'ত আমাৰ ফিনিচিং হ'ব সেইটোৰ কাৰণে মই দিম 13। চ' 13 আমাৰ ফিনিচিং হ'ব, এইখিনি আমাৰ এক্সট্ৰা। তাৰপিছত আমাৰ যিটো চেষ্ট আছে চেষ্টটো মই প্ৰথমতে জুখি ল'ম। চেষ্ট আছিলে আমাৰ 34, চ' 34ৰ যিটো 1/4 হয়, আমি ব্লাউজ কাটিলে সদায় 1/4 ল'ব লাগিব, চ' সেইটোৰ কাৰণে মই ল'ম 8.5। তাৰপিছত যিহেতু এইটো আমাৰ প্ৰিন্সেছ কাট হয় চ' সেইটোৰ কাৰণে আমি এইটো ফ্ৰণ্ট পাৰ্ট কাটি আছোঁ আমি, চ' সেইটোৰ কাৰণে মই 2 ইঞ্চি এক্সট্ৰা ল'ম। 2 ইঞ্চি এক্সট্ৰা হ'লে আমাৰ হ'ব 9.5, 10.5 2 ইঞ্চি হ'ব। চ' ইয়াতেও দাগ দি লৈছোঁ। তাৰপিছত আমাৰ যিখিনি এক্সট্ৰা কাপোৰ থাকে আমাৰ ব্লাউজ ফিনিচিং যেতিয়া আমি কৰি লওঁ চিলাই কৰাৰ পিছত, তেতিয়া আমাৰ এক্সট্ৰা কাপোৰ আমাৰ ভিতৰত ৰাখিব লাগে ব্লাউজৰ চিলাই কৰাৰ পিছত। চ' সেইটো আমি 1.5 ইঞ্চি ৰাখিম, 1.5 ইঞ্চি হ'লে হ'ব আমাৰ 12th। এইটো আমাৰ হৈ গ'ল। এতিয়া আমি শ্বল্ডাৰ আমাৰ 5.5 আছিলে, চ' 5.5 মই এটা মাৰ্কিং কৰি দিম। ইয়াতে মই 5.5 মাৰ্কিং কৰিছোঁ আৰু এই যিটো টেপডাল আছে সেই টেপডালৰ পৰা মই 2.5 মাৰ্কিং কৰি দিছোঁ। ট'টেল আমাৰ 5.5 হ'ব। তাৰপিছত আৰ্ম হ'ল আছিলে আমাৰ 6, চ' আৰ্ম হ'ল মই 6 ৰাখিম, ইয়াতে 6। তাৰপিছত আমাৰ ফ্ৰণ্ট নেক আছিলে 6, চ' মই ইয়াতে 6 দাগ দি ল'ম।
এতিয়া ফ্ৰেণ্ডছ স্কেল বাটৰ সহায়ত এই যিকেইটা পইণ্টছ দিছোঁ মই, সেই পইণ্টছকেইটাত প্ৰথমতে মই মাৰ্জিন টানি ল'ম। প্ৰথমতে মই এইটো যিটো আমাৰ নেকলাইন আছে নেকলাইনত মাৰ্জিন টানি লৈছোঁ। তাৰপিছত এইটো হৈছে আমাৰ আৰ্ম হল, আৰ্ম হলতো মই মাৰ্জিন টানি ল'ম। তাৰপিছত এতিয়া মই এইটো আমাৰ নেকলাইন হয়, চ' নেকলাইনত মই চিধাকৈ মাৰ্জিন টানিছোঁ। ইফালে আমাৰ চেষ্ট আছে, চেষ্টৰ ফালেও মই টানি ল'ম। এতিয়া ফ্ৰেণ্ডছ চাওক, এই যিটো দেখিছে আপোনালোকে, এইটো প্ৰথম যিটো পইণ্ট আছে চেষ্টৰ, প্ৰথম পইণ্টটোত মই চিধাকৈ মাৰ্জিন টানি ল'ম আৰু মাৰ্জিনবোৰ আপোনালোকে চিধাকৈ টানিব। এই যিটো ফাৰ্ষ্ট লাইনটো দেখিছে এই লাইনটো আমাৰ ফিনিচিং হ'ব, ঠিক আছে। তাৰপিছত এই যিটো ছেকেণ্ড পইণ্টছ দেখিছে এইটোতো আপোনালোকে মাৰ্জিন টানি ল'ব। এইটো চাওক, এইটো আমাৰ যিটো ইয়াতে মই আপোনালোকক দেখুৱাম, এতিয়া মাজত আমাৰ যিটো পইণ্টছ পৰে সেই পইণ্টছত আমাৰ কাটিং হয়, চ' সেই কাটিঙৰ কাৰণে আমি এইখিনি এক্সট্ৰা ৰাখিছোঁ। আৰু এই যিটো লাষ্ট পইণ্টটো যিটো দেখিছে সেইটো হৈছে আমাৰ যিটো ব্লাউজৰ ফিনিচিং হোৱাৰ পিছত যিটো আমাৰ ভিতৰত এক্সট্ৰাটো থাকে, চ' সেই এক্সট্ৰাটো মই 1.5 ইঞ্চি ৰাখিছোঁ। কিছুমানে 2 ইঞ্চিও ৰাখে, চ' এইটো আপোনালোকৰ কথা, আপোনালোকে 2 ইঞ্চি ৰাখে যদি ৰাখিব পাৰে। এতিয়া আমাৰ তলৰ ফালে যিটো লাইন আছে, চ' সেই লাইনটো মই মাৰ্জিন টানি ল'ম। এইটো চাওক ফ্ৰেণ্ডছ, আমাৰ যিটো মানে ফ্ৰেমখন আছিলে ব্লাউজৰ সেইটো আমাৰ হৈ গৈছে। আৰু এতিয়া ভিতৰৰ জোখমাখবোৰ ল'ব লাগিব, কিন্তু তাৰ আগতে যিটো শ্বেপ আছিলে সেই শ্বেপবোৰ দি ল'ম মই। চ' ইয়াতে মই আৰ্ম হলত দিম 1 ইঞ্চি, 1 ইঞ্চিত শ্বেপ দিছোঁ। আৰু এইটো হৈছে আমাৰ 1/2 ইঞ্চি, এইটো নেকলাইনৰ হয়, চ' এইটো 1/2 ইঞ্চি দিছোঁ। ইয়াতে মই এতিয়া শ্বেপটো দি ল'ম। ফ্ৰেণ্ডছ, যিহেতু আমাৰ এই প্ৰিন্সেছ কাটটো 3 পিচৰ হয়, চ' এই 3 পিচ হোৱাৰ কাৰণে আমাৰ ইয়াত বেল্ট থাকিব, সেই বেল্টৰ কাৰণে আমাৰ এইটো 3 পিচ হৈ যাব। চ' এতিয়া মই প্ৰথমতে বেল্টৰ জোখটো ল'ম। বেল্ট আছিলে আমাৰ 3 এণ্ড 2, চ' ইয়াতে যিটো আপোনালোকে ফাৰ্ষ্ট লাইনটো যিটো দেখিছে সেই লাইনটোত আপোনালোকে 3 ইঞ্চিত ডেপডাল ৰাখিব। তাৰপিছত ইয়াতে দাগ এটা দি ল'ব 3 ইঞ্চি। তাৰপিছত ইয়াতে আপোনালোকে আমাৰ 2.5 আছিলে, চ' 2.5ৰ ফালে আপোনালোকে এটা দাগ দি ল'ব। তাৰপিছত এই দাগটোৰ পোনে পোনে আপোনালোকে মাৰ্জিন টানি ল'ব। আপোনালোকে যেনেকৈ ব্ৰাকাটৰ কাৰণে যেনেকৈ জোখমাখ লয় ঠিক একে প্ৰচেছ, অলপমান খালি বেলেগ হয় ইয়াতে, যিহেতু এইটো প্ৰিন্সেছ কাট হয় চ' অলপ বেলেগ, বাকী ছেম থাকিব। এইটো আমাৰ হৈ গ'ল, বেল্ট হৈ গৈছে আমাৰ। এতিয়া আমাৰ যিটো প্ৰিন্সেছ কাটৰ কাৰণে পইণ্টছ থাকে য'ত আমি কাটিং কৰোঁ, সেই পইণ্টছটো আমি দিম। চ' এই যিটো ফোল্ড দেখিছে এই ফোল্ড এৰিয়াটোৰ পৰা আপোনালোকে টেপডাল ৰাখিব, এই আঁচডালৰ পোনে পোনে, কিন্তু বেকা নকৰিব, চিধাকৈ ৰাখিব। তাৰপিছত যিটো 4 ইঞ্চি দেখিছে এই 4 ইঞ্চিত এটা দাগ দি ল'ব। এইটো চাওক, 4 ইঞ্চিত মই দাগ দিছোঁ, এইটো 4 ইঞ্চিত দাগ এটা দি ল'ব। তাৰপিছত এই দাগটো আপোনালোকে 2 ইঞ্চি ওপৰত ৰাখিব পাৰে বা 1.5 ইঞ্চি ৰাখিব পাৰে, এইটো আপোনালোকৰ কথা। চ' মই ইয়াতে 1.5 ইঞ্চি ৰাখিম, 1.5 ইঞ্চি পোনে পোনে মই এই যিটো পইণ্টছ আছিলে তাৰ পোনে পোনে মই চিধাকৈ মাৰ্জিন এটা টানি লৈছোঁ। তাৰপিছত এই মাৰ্জিনডালত আপোনালোকে ইফালে 1.5 ইঞ্চি ইফালে 1.5 ইঞ্চি দাগ দি ল'ব। এইটো চাওক, ইয়াতে মই 1.5 ইঞ্চি দাগ দিছোঁ, তাৰপিছত ইফালেও মই 1.5 ইঞ্চিত দাগ দিম। এই 1.5 ইঞ্চিৰ দাগকেইটা আপোনালোকে ইয়াতে মিলাই ল'ব। এইটো চাওক, ইয়াতে মই 1.5 ইঞ্চিত যিটো দাগ আছিলে সেইটো মই মিলাই লৈছোঁ। এতিয়া
আপোনালোকে কান্ধটোৰ ফালৰ পৰা টেপডাল ৰাখিব, ৰাখি তাৰপিছত 5 ইঞ্চিত এটা দাগ দিব। এই চাওক 5 ইঞ্চিত মই দাগ দিছোঁ। এতিয়া এই দাগটোৰ পোনে পোনে মিলাকে এইটোৰ লগত শ্বেপ দিব লাগিব। চ' এইটো মই এনেকুৱাকৈ দিম। এইটো চাওক ফ্ৰেণ্ডছ, ইয়াতে মই যিটো প্ৰিন্সেছ কাটৰ দাগ আছিলে সেইটো মই দি দিছোঁ। ফ্ৰেণ্ডছ, আমাৰ যিটো প্ৰিন্সেছ কাটৰ ফ্ৰণ্ট পাৰ্ট সেইটো আমাৰ হৈ গৈছে। চ' এতিয়া মই আপোনালোকক কাটিংটো কৰি দেখুৱাম। ফ্ৰণ্ট পাৰ্ট আমাৰ ৰেডি হৈ গৈছে। চ' এইটো 3টা পিচ আমাৰ ওলাইছে। এতিয়া আমি বেক পাৰ্টটো মেজাৰমেণ্ট লৈ কাটিং কৰিম। ফ্ৰেণ্ডছ, এতিয়া আমি বেক পাৰ্টৰ মেজাৰমেণ্ট ল'ম। বেক পাৰ্টৰ মেজাৰমেণ্ট ল'বৰ কাৰণে প্ৰথমতে কাপোৰটো ডাবল ফ'ল্ড কৰি ল'ব। অ'পেন ছাইডটো এইফালে ৰাখিব আৰু যিটো ফ'ল্ড হয় সেই ফ'ল্ড এৰিয়াটো আপোনালোকে নিজৰ ফালে ৰাখিব। তাৰপিছত এতিয়া লেন্থটো আমাৰ আছিলে 15, চ' 15ত মই এটা মাৰ্কিং কৰি ল'ম। তাৰপিছত 13তো এটা কৰিম। 13ত যিহেতু আমাৰ ফিনিচিং হয়, চ' 13ত মই কৰি লৈছোঁ। এতিয়া আমি যিটো শ্বল্ডাৰ আছিলে তাৰে মেজাৰমেণ্টটো ল'ম। এইটো আছিলে আমাৰ 5.5। চ' ইয়াতে 5.5ত এটা মাৰ্কিং কৰিছোঁ। তাৰপিছত আমাৰ ইয়াৰ পৰা 2.5তো এটা মাৰ্কিং কৰি ল'ম। এইখিনি আমাৰ শ্বল্ডাৰ হৈছে। তাৰপিছত আৰ্ম হোল আছিলে আমাৰ 6, মই 6ত এটা দাগ দিলোঁ। সেইটো দাগ ইয়াতে দিছোঁ মই। তাৰপিছত আমাৰ যিটো বেক নেক আছিলে, বেক নেক হয় 4। বেক নেক মই বেছি ডিপ দিয়া নাই, আপোনালোকে যদি ডিপ লাগে দিব পাৰিব। তাৰপিছত এতিয়া স্কেল পাটৰ সহায়ত মই মাৰ্জিনকেইটা টানি লওঁ। এইটো নেকলাইনটোত মই মাৰ্জিনটো চিধাকৈ টানি ল'ম। এতিয়া আমাৰ চেষ্টৰ যিটো মেজাৰমেণ্ট সেইটো ল'ম। চেষ্ট আছিলে আমাৰ 34, চ' 34ৰ 1/4 আমি ল'ম। এতিয়া চেষ্টৰ এতিয়া আমি 1/4 ল'ম। চ' এইটো আমি ল'ব লাগিব 8.5, যিহেতু আমাৰ 34 আছিলে, চ' সেইকাৰণে 8.5 লৈছোঁ। এতিয়া আমাৰ যিটো আমি চেষ্টৰ কাৰণে 2 ইঞ্চি এক্সট্ৰা দিছিলোঁ সেইটো আমি ইয়াতে দিব নালাগে। আমাৰ যিটো ফিনিচিং হয়, ফিনিচিঙত মই মাৰ্কিংটো কৰিয়ে লৈছোঁ। তাৰপিছত আমাৰ এক্সট্ৰা যিখিনি থাকে সেই এক্সট্ৰাটো মই ইয়াতে দি দিম। এক্সট্ৰা মই লৈছিলোঁ 1.5 ইঞ্চি, চ' মই 1.5 ইঞ্চি ইয়াতে এক্সট্ৰাটো দি দিম। 1.5 ইঞ্চি এক্সট্ৰা ল'লে হ'ব আমাৰ ইয়াতে 10। চ' ফ্ৰণ্ট পাৰ্টত যিমান এক্সট্ৰা দিছে সেই এক্সট্ৰাখিনি আপোনালোকে দিব। কেৱল আপোনালোকে যিটো 2 ইঞ্চি এক্সট্ৰা লৈছে সেইটো দিব নালাগে বেক ছাইডত।
এইটো আমাৰ হৈ গৈছে। এতিয়া মই স্কেল পাতেৰে মাৰ্জিনটো টানি ল'ম। এই যিটো ফার্স্ট লাইন দেখিছে সেইটো আমাৰ ফিনিশিং হয়, আৰু এইখিনি যিটো দেখিছে সেইটো আমাৰ এক্সট্ৰা ভিতৰত থাকিব। এতিয়া মই হাতৰ কাৰণে শ্বেপ দিম 1 ইঞ্চিত। চ' ইয়াতে মই শ্বেপটো দিছোঁ। এতিয়া নেক লাইনত মই শ্বেপ দিম। চ' নেক লাইনতো মই ইয়াতে শ্বেপটো দি ল'লোঁ। এতিয়া মই আমাৰ যিটো বেক পাৰ্ট আছিলে তাতে মই বিটৰ কাৰণে মেজাৰমেণ্ট ল'ম। চ' বিটৰ কাৰণে মই ইয়াতে 3.5ত এটা দাগ দিলোঁ পথালিকৈ, আৰু দীঘলকৈ মই 3 ইঞ্চিত দাগ দিছোঁ। এইটো আমাৰ বিটৰ কাৰণে দিছোঁ মই। চ' এইটো মই চিধাকৈ মাৰ্জিন টানি দিছোঁ, এইখিনিত আমাৰ চিলাই পৰিব। চ' এইটো মই যেতিয়া চিলাইৰ কাৰণে যেতিয়া মই ভিডিঅ' বনাম তাতে মই দেখুৱাই দিম কেনেকৈ চিলাইটো কৰিব লাগে। চ' ফ্ৰেণ্ডছ, এইটো আমাৰ যিটো বেক পাৰ্টৰ ফ্ৰেম সেইটো আমাৰ ৰেডি হৈ গৈছে। এতিয়া মই কাটিংটো কৰি দেখুৱাম। বেক পাৰ্টৰ কাটিং আমাৰ হৈ গ'ল। এতিয়া মই ফ্ৰণ্ট আৰু বেক দুটা পাৰ্ট আপোনালোকক একেলগে দেখাই আছোঁ। ফ্ৰেণ্ডছ, এইটো হৈছে ব্লাউজৰ ফ্ৰণ্ট পাৰ্ট আৰু এইটো হৈছে ব্লাউজৰ বেক পাৰ্ট। চ' দুটা পাৰ্টছ ৰেডি হৈছে, এইটো আপোনালোকক মই এতিয়া দেখুৱাই দিছোঁ। আৰু যদি আপোনালোকে হাতৰ কাটিং চাব বিচাৰিছে তেনেহ'লে মই হাতৰ কাটিঙৰ ওপৰত অলৰেডি এটা ভিডিঅ' বনাইছোঁ, আপোনালোকে চাই ল'ব। আৰু এই ভিডিঅ'টো যদি শেষলৈকে চায় তেনেহ'লে মই লাষ্টৰ ফালে ভিডিঅ'টো মই দি দিম, আপোনালোকে তাতে চাব পাৰিব, ঠিক আছে। চ' ফ্ৰেণ্ডছ, এইটো আমাৰ যিটো প্ৰিন্সেছ কাটৰ 3 পিচৰ কাটিং সেইটো আমাৰ ৰেডি হৈ গৈছে। 34 চাইজৰ হয় এইটো, আজি যিটো মই কাটি দেখুৱাইছোঁ। চ' এইটো আজি মই জাষ্ট আপোনালোকক কাটিংটোৱে দেখুৱাইছোঁ। সেইটোৰ যদি চিলাই চাব বিচাৰিছে তেনেহ'লে মই নেক্সট ভিডিঅ' বনাম চিলাইৰ কাৰণে। চ' আপোনালোকে নেক্সট ভিডিঅ'ত ইয়াৰে চিলাইটো চাব পাৰিব। চ' দুদিনমান আপোনালোকে ৱেইট কৰিব লাগিব সেই ভিডিঅ'টোৰ কাৰণে। আৰু আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব। যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্টছ নিশ্চয় কৰিব। আৰু যদি কিবা বুজি পোৱা নাই তেনেহ'লে আপোনালোকে মোক কমেণ্টছ বক্সত কমেণ্টছ কৰিব পাৰে, মই আপোনালোকক নিশ্চয় এনচাৰ দিম। চ' পুনৰ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজত আহিম। আজিলৈ ইমানে, ধন্যবাদ।